মৰাণত বিনামূলীয়া কামৰূপী লোকগীতৰ কৰ্মশালাৰ আজি দ্বিতীয় দিনত অংশ ললে শতাধিক প্ৰশিক্ষাৰ্থীয়ে। অসমীয়া যুৱ মঞ্চ মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত পিয়লি নগৰ কালী মন্দিৰৰ প্ৰাংগণত বিনামূলীয়া কামৰূপী লোকগীতৰ কৰ্মশালাৰ আজি দ্বিতীয় দিনা অংশগ্ৰহণ কৰে শতাধিক প্ৰশিক্ষাৰ্থীয়ে। প্ৰশিক্ষক হিচাপে কণ্ঠশিল্পী উমানন্দ দুৱৰাই প্ৰশিক্ষণ প্ৰদান কৰে। কালী মন্দিৰৰ প্ৰাংগণত আমাৰ তিনিদিনীয়া কামৰূপীয় লোকগীতৰ কৰ্মশালা এখন আয়োজন কৰা হৈছে। ইয়াত আমাৰ সকলো আজি দ্বিতীয় দিনা কাৰ্যসূচী চলি আছে। আমাৰ উমানন্দ দুৱৰা ছাৰে তেওঁ প্ৰশিক্ষক হিচাপে আমাৰ সকলো ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ পাঠদান এতিয়া অনুষ্ঠিত হৈ আছে বৰ্তমান। অসমীয়া যুৱ মঞ্চৰ বৰ আঞ্চলিকৰ উদ্যোগত অনুষ্ঠিত কৰা বিনামূলীয়া কামৰূপী লোকগীতৰ প্ৰশিক্ষণ কৰ্মশালা মৰাণ কালী কেলিনগৰ কালী মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হৈছে। তাৰে আজি দ্বিতীয় দিনা প্ৰশিক্ষক হিচাপে উপস্থিত আছে মৰাণৰ স্বনামধন্য গায়ক কণ্ঠশিল্পী শ্ৰীযুত উমানন্দ দুৱৰা। তাৰে ইয়াত প্ৰায় 150 ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। যোৱাকালি সফলতাৰে প্ৰথমদিনা কাৰ্যসূচী অনুষ্ঠিত হৈ গৈছিল। আজি দ্বিতীয় দিনা কাৰ্যসূচী এতিয়া বৰ্তমান চলি আছে আৰু বৰষুণৰ বতৰৰ প্ৰতিকূল বতৰৰ মাজতো অনুষ্ঠিত হোৱা দ্বিতীয় দিনা কাৰ্যসূচীত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আজি ইয়াত উপস্থিত হৈছে, তাৰবাবে আমি আনন্দিত হৈছোঁ। আৰু অহাকালি তৃতীয় দিনাৰ যিটো কাৰ্যসূচী আছে সামৰণি অনুষ্ঠান, সামৰণি অনুষ্ঠান অহাকালি যিহেতু 4 বজাৰ পৰা আৰম্ভ কৰা হ'ব আৰু 23 জুলাই তাৰিখে যিটো চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত তাৰে যিখন মানে প্ৰতিযোগিতাৰে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল তেওঁলোককো অহাকালি সন্ধিয়া 6 বজাৰ পাছত আমি পুৰস্কাৰ বিতৰণ কৰিম বুলি আমাৰ কমিউনিটিৰ ফালৰ পৰা জনোৱা হৈছে।